डबका आरक्षीर बृहत परिमाणर निषिद्ध हेरोइन जब्द। डबकत बृहत परिमाणर निषिद्ध हेरोइन जब्द। হোজাই আৰক্ষী অধীক্ষকৰ নিৰ্দেশত ডবকা আৰক্ষী বিষয়া অমিত কুমাৰ সিংহই অভিযান চলাই জব্দ কৰে হেৰোইনখিনি। ওঠৰ গ্ৰামত কৈও প্ৰায় 81টা চাবোনৰ বাকচত পোৱা গৈছে হেৰোইনখিনি। প্ৰায় 1 কিলোগ্ৰামত কৈও অধিক ওজন হেৰোইনখিনি। আৰক্ষী আটক কৰিছে 2জনকৈ ড্ৰাগছ সৰবৰাহকাৰী। হোজাই আৰক্ষীৰ অধীক্ষক বৰুণ পোখৰায়তৰ নিৰ্দেশত জব্দ কৰে গাড়ীখন। AS10E4078 নম্বৰৰ বলেৰ' গাড়ীত হেৰোইন সৰবৰাহ কৰি থকাৰ পূৰ্বতে লাভ কৰিছিল তথ্য বৰুণ পোখৰায়তদেৱে আৰু সেই মৰ্মে ডবকা গাড়ীখন ধৰি জব্দ কৰে যদিও হেৰোইনখিনি উদ্ধাৰ হোৱা নাছিল। কেইবাঘণ্টা তালাচীৰ পাছত বনেটৰ ভিতৰত গোপন চেম্বাৰত উদ্ধাৰ হয় হেৰোইনখিনি।